গতম ৰাজ্যৰ মুখ্যমন্ত্ৰী গৰাকীয়ে কেবাটাও ভাল ঘোষণা কৰিছে, ভাল সিদ্ধান্ত গ্ৰহণ কৰিছে আজিৰ দিনটোত, আৰু আজিৰ দিনটোত নৱম শ্ৰেণীৰ শিক্ষাৰ্থীৰ বাবেও ভাল খবৰ আগবঢ়াইছে ৰাজ্যৰ মুখ্যমন্ত্ৰী গৰাকীয়ে। আৰু মাত্ৰ হাতত কেইটামান দিন আছে, এই কেইটামান দিনৰ পাছতে নৱম শ্ৰেণীৰ শিক্ষাৰ্থীয়ে লাভ কৰিব চাইকেল। ৰাজ্য চৰকাৰৰ বিশেষ ঘোষণা, ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে ঘোষণা কৰিছে এই কথা, নৱম শ্ৰেণীৰ শিক্ষাৰ্থীক আৰু কেইটামান দিনৰ ভিতৰতে দিব চাইকেল। চাইকেল বিতৰণ কৰিব চৰকাৰৰ তৰফৰ পৰা, আৰু দুটা দিনৰ পিছতে নৱম শ্ৰেণীৰ শিক্ষাৰ্থীয়ে লাভ কৰিব চাইকেল। হাতত মাত্ৰ দুটা দিন আছে, তাৰ পাছতে লাভ কৰিব নৱম শ্ৰেণীৰ শিক্ষাৰ্থীসকলে চাইকেল। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বৃহৎ ঘোষণা কৰিছে নৱম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে, নৱম শ্ৰেণীৰ শিক্ষাৰ্থীসকলৰ বাবে ভাল খবৰ। নৱম শ্ৰেণীত পঢ়ি থকা সকলো শিক্ষাৰ্থী এতিয়া লাভ কৰিব চাইকেল। চাইকেল লাভ কৰিব এতিয়া নৱম শ্ৰেণীত পঢ়ি থকা ছাত্ৰ ছাত্ৰীসকলে, নৱম শ্ৰেণীৰ শিক্ষাৰ্থীক আৰু কেইটামান দিনৰ ভিতৰতে দিব চাইকেল। ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে ইতিমধ্যে কেইবাটাও ঘোষণা কৰিছিল আজিৰ দিনটোত। আজিৰ দিনটোত ৰাজ্যৰ মুখ্যমন্ত্ৰীসকলে, মুখ্যমন্ত্ৰীগৰাকীয়ে সমূহ অসমবাসীৰ বাবে বিভিন্ন ভাল পদক্ষেপ, ভাল ঘোষণা কৰিছিল। আৰু মাইক্ৰ' ফাইনেন্সৰ ঋণী মহিলাসকললৈও যিটো ভাল ঘোষণা কৰিছিল, তাৰ মাজতে আন এক বৃহৎ ঘোষণা আগবঢ়াইছে নৱম শ্ৰেণীৰ শিক্ষাৰ্থীক আৰু মাত্ৰ কেইটামান দিনৰ পাছতে চাইকেল দিয়াৰ কথা ঘোষণা কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। আৰু ইতিমধ্যে এই সন্দৰ্ভত বিভিন্ন স্থানত আলোচনা চলি আহিছিল, বিভিন্ন সময়ত এই সিদ্ধান্তক লৈ আলোচনা বিলোচনা চলি থকাৰ পাছতে আজি শেহতীয়া সিদ্ধান্ত গ্ৰহণ কৰিলে। এই অক্টোবৰ মাহটোৰ ভিতৰতে আৰু মাত্ৰ দুদিনৰ পাছতে ৰাজ্যৰ নৱম শ্ৰেণীত পঢ়ি থকা সকলো ছাত্ৰ ছাত্ৰীয়ে লাভ কৰিব চাইকেল। নৱম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে ভাল খবৰ আগবঢ়াইছোঁ, কিয়নো প্ৰতিগৰাকী শিক্ষাৰ্থীক এতিয়া কেইটামান দিনৰ পিছতে দিব চাইকেল। ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে বৃহৎ ঘোষণা কৰিছে, আৰু এই সন্দৰ্ভত, ৰাজ্যৰ চাইকেল বিতৰণ সন্দৰ্ভত ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে ছাত্ৰ ছাত্ৰীক উদ্দেশ্যি কি মন্তব্য কৰিছে, আমি সেই মন্তব্য আগবঢ়াইছোঁ ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীৰ ভাষ্য আগবঢ়াইছোঁ। শ্ৰদ্ধা ৰাইজ, এই যিটো আমি পেণ্ডেল বনাইছো, এই পেণ্ডেলতে আমি 13 তাৰিখে আকৌ কাক মাতিম, ক্লাছ 9ৰ আমি লৰা আৰু ছোৱালীবিলাকক মাতিম, সকলোকে আমি এখন এখন হাতত চাইকেল আমি তুলি দিম, যাতে ক্লাছ 9ৰ লৰা ছোৱালীবিলাকে স্কুলত যাওঁতে চাইকেল পাব পাৰে। কাৰ কাৰ ঘৰত লৰা ছোৱালী পঢ়ি আছে হাত দাঙকচোন। ঠিক আছে, যাৰ যাৰ ঘৰত ক্লাছ 9ৰ ছাত্ৰ ছাত্ৰী আছে, তেওঁলোকে এইটো পেণ্ডেলতে পৰহি চাইকেল পাব। শ্ৰদ্ধা ৰাইজ, এই যিটো আমি পেণ্ডেল বনাইছো, এই পেণ্ডেলতে আমি 13 তাৰিখে আকৌ কাক মাতিম, ক্লাছ 9ৰ আমি লৰা আৰু ছোৱালীবিলাকক মাতিম, সকলোকে আমি এখন এখন হাতত চাইকেল আমি তুলি দিম, যাতে ক্লাছ 9ৰ লৰা ছোৱালীবিলাকে স্কুলত যাওঁতে চাইকেল পাব পাৰে। কাৰ কাৰ ঘৰত লৰা ছোৱালী পঢ়ি আছে হাত দাঙকচোন। ঠিক আছে, যাৰ যাৰ ঘৰত ক্লাছ 9ৰ ছাত্ৰ ছাত্ৰী আছে, তেওঁলোকে এইটো পেণ্ডেলতে পৰহি চাইকেল পাব।